नमस्कार बंधु बान्धवी मैं आपनालोकक एतो भिडियोत देखुवाई दिम जी हकल छात्र छात्रीये 2020 बर्षत हाईस्कुल शिक्षान्त परीक्षात उत्तीर्ण हला आरो एई हाईस्कुल परीक्षात उत्तीर्ण हुआ छात्र छात्री हकले बर्तमानलैके ओरिजिनेल मार्कशीट पुआ नाय किन्तु तेओलोके इंटरनेट परा सेबार অফিচিয়েল ৱেবছাইটৰ পৰা তেওঁলোকে নিজৰ মাৰ্কশ্বীটসমূহ ডাউনলোড কেনেকৈ কৰিব অৰ্থাৎ এইবেলি যিহেতু বিশেষ কৰোণা ভাইৰাছৰ বাবে অৰিজিনেল মাৰ্কশ্বীটসমূহ পোৱা নাই গতিকে মই আপোনালোকক শিকাই দিম ইণ্টাৰনেটৰ পৰা আপুনি কেনেদৰে মাৰ্কশ্বীটখন ডাউনলোড কৰিব ডাউনলোড কৰিবৰ বাবে আমি প্ৰথমে ক্ৰম ব্ৰাউজাৰত যাব লাগিব আৰু ক্ৰম ব্ৰাউজাৰত গৈ তাত চাৰ্চ কৰিব লাগিব সেবা অনলাইন .org বৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন অফ এছাম ইয়াৰ অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে ইয়াতে দেখা পাব ৰিজাল্টছ এই ৰিজাল্টছ অপশ্যনটোত ক্লিক কৰিব লাগিব ৰিজাল্ট অপশ্যনটোত ক্লিক কৰাৰ পাছত আপোনালোকে HSLC AHM ৰিজাল্টত এই অপশ্যনটোত ক্লিক কৰিব লাগিব এই অপশ্যনটোত ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাব ইয়াত ৰোল নাম্বাৰ আৰু কেপচা কোড বহুৱাব আহিছে এই ৰোল নাম্বাৰ আৰু কেপচা কোড আপোনালোকে ইয়াত নিজৰ নিজৰ বহুৱাই দিব মই মোৰ মাৰ্কশ্বীটখন মই ইয়াত মাৰ্কশ্বীটখন ওলাই গৈছে আৰু এই মাৰ্কশ্বীটখন ওলোৱাৰ পিছত তোমালোকে প্ৰিণ্ট অপশ্যনত গৈ প্ৰিণ্ট কৰি ল'ব পাৰিবা বা ছেভ কৰি স্ক্ৰীনশ্বট কৰি ৰাখিব পাৰিবা যদিহে প্ৰিণ্টাৰেৰে প্ৰিণ্ট কৰিব বিচাৰে তেতিয়াহ'লে প্ৰিণ্ট অপশ্যনটোত ক্লিক কৰি তোমালোকে এই মাৰ্কশ্বীটখন ডিজিটেল মাৰ্কশ্বীটখন প্ৰিণ্ট কৰি ল'ব পাৰা গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব।